মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইচএসএলসি 2021ৰ কাৰণে জেনেৰেল ছায়েন্স সাবজেক্টৰ এটা মডেল কোৱেশ্যন পেপাৰ মই প্ৰস্তুত কৰিছোঁ তোমালোকৰ বাবে আৰু সেই মডেল কোৱেশ্যন পেপাৰত থিয়ৰি 90 মাৰ্কছ আছে আৰু 10 মাৰ্কছ প্ৰেক্টিকেল আছে তোমালোকে জানা আৰু এই কোৱেশ্যন পেপাৰটো সম্পূৰ্ণৰূপে যিটো সেবাই ব্লু প্ৰিণ্ট দিছে সেই ব্লু প্ৰিণ্ট হিচাপত প্ৰস্তুত কৰা হৈছে যত 10% ডিফিকাল্ট আৰু 60% এভাৰেজ আৰু 30% ইজি কোৱেশ্যন দিয়া আছে প্ৰথমতে তোমালোকে জানা মাল্টিপুল চইচ 10টা কোৱেশ্যন থাকে তাৰপিছত 1 মাৰ্কছৰ কোৱেশ্যন তাৰপিছত 2 মাৰ্কছ 3 মাৰ্কছ আৰু 5 মাৰ্কছৰ কোৱেশ্যনবিলাক থাকে ঠিক তেনেদৰে যোৱা বছৰৰ যিবিলাক কোৱেশ্যন আছিলে সেই কোৱেশ্যন পেটাৰ্ণত এই কোৱেশ্যনখন প্ৰস্তুত কৰা হৈছে চ' তোমালোকৰ সুবিধাৰ কাৰণে এই কোৱেশ্যনখন প্ৰস্তুত কৰা হৈছে তোমালোকে এই কোৱেশ্যনটো ভালদৰে চাব পাৰা চাই তোমালোকে নিজে এটা আইডিয়া ল'ব পাৰা যে 2021ত কেনেকুৱা ধৰণৰ কোৱেশ্যন এইচএসএলসিত আহিব চ' ইয়াতে প্ৰথম যিটো কোৱেশ্যন আছে এটা দ্ৰব্যই গুৰি কৰি লোৱা লৰ খোলাটোৰ সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে গেছটোৱে চূণ পানী ঘোলা কৰে দ্ৰব্যটোত আছে এইটো চাৰিটো অপশ্যন দিয়া আছে কোনটো হ'ব দুই নম্বৰ কোৱেশ্যনটো আছে তলৰ কোনটো ধাতুৱে পানীৰ লগত মুঠেই বিক্ৰিয়া নকৰে তাৰপিছত তিনি নম্বৰ তলত দিয়া মৌলবোৰৰ ভিতৰত কোনটো ধাতুকল্প চাৰি নম্বৰত আছে তলৰ কোনটো প্ৰটিন বিশ্লেষী উৎসেচক নহয় তাৰপিছত আমাক ভোক লগা আৰু পিয়া লগা অনুভূতি মস্তিষ্কৰ কোন অংশই নিয়ন্ত্ৰণ কৰে চ' এনেদৰে চাৰিত্ৰিক বৈশিষ্ট্যসমূহ এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ হোৱা প্ৰবাহক বোলা হয় কি বোলা হয় এইটো দিয়া আছে উত্তল লেন্সৰ ক্ষেত্ৰত লক্ষ্যবস্তু কত ৰাখিলে সৎ থিয় আৰু বৰ্ধিত প্ৰতিবিম্ব গঠন হয় আৰু কোৱেশ্যন নম্বৰ 7 আৰ ৰোধৰ এডাল তাঁৰ 5টা সমান ভাগ লৈ বিভক্ত কৰা হ'ল এই অংশটোৰ সমান্তৰালভাৱে সংযোগ কৰা হ'ল যদি সজ্জাটোৰ সমতুল্য ৰোধ আৰ ডেছ হয় তেন্তে আৰ বাই আৰ ডেছৰ অনুপাত হ'ব কিমান হ'ব তোমালোকে এইটো চাব লাগিব তলৰ কোনটো জীৱ নিম্নীকৰণ পদাৰ্থ নহয় তাৰপিছত দিয়া আছে 10 নম্বৰ কোৱেশ্যন মানুহৰ চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰা স্থান চ' এইকেইটা মাল্টিপুল চইচ কোৱেশ্যন তাৰপিছত নম্বৰ 11 আছে জাৰক পদাৰ্থ কাক বোলে এটা উদাহৰণ দিয়া প্ৰভাৱী আৰু অপ্ৰভাৱী চৰিত্ৰ কাক বোলে চকুৰ উপযোজন ক্ষমতা কাক বোলে 14 নম্বৰ আছে বৰষুণৰ পানীত আমি কিয় ৰামধেনু দেখা পাওঁ এইটো 1 নম্বৰৰ কোৱেশ্যন তাৰপিছত পৰিস্থিতিতন্ত্ৰত শক্তিৰ প্ৰবাহ কেনেদৰে হয় এটা বৈদ্যুতিক বাল্বৰ তাঁৰডালে 10 মিনিট সময়ত 0.5 এম্পিয়াৰ প্ৰবাহ লয় বৰ্তনীটোত চালিত হোৱা বৈদ্যুতিক আধানৰ পৰিমাণ উলিওৱা কোৱেশ্যন নম্বৰ 17 পোহৰৰ প্ৰতিসৰণৰ সূত্ৰ দুটা কি কি কোৱেশ্যন নম্বৰ 18 ছাইনেপ্ছ কি ইয়াৰ কাম কি কোৱেশ্যন নম্বৰ 19 হালক সংশ্লেষণ প্ৰক্ৰিয়া কেনেদৰে সংঘটিত হয় 2 মাৰ্কছৰ তলত যৌগবোৰৰ নাম লিখা এই যৌগবোৰ দিয়া আছে এই যৌগবোৰৰ নাম লিখিব লাগিব আৰু তাত কিছুমান যৌগ দিয়া আছে যেনে হেক্সানেল পেণ্টাইন বেঞ্জিন এইবিলাকৰ গঠন আঁকিব দিছে আৰু কোৱেশ্যন নম্বৰ 21 5টা দ্ৰব্য এ বি চি ডি আৰু ইক সাৰ্বজনীন সূচকেৰে পৰীক্ষা কৰাত পি এইচৰ মান ক্ৰমে 4, 1, 11, 7 আৰু 9 দেখুৱাইছিল কোনটো দ্ৰব্য এইটো তীব্ৰ ক্ষাৰকীয় তীব্ৰ আম্লিক আৰু মৃদু ক্ষাৰকীয় এনেকৈ দিয়া আছে কোৱেশ্যন নম্বৰ 22 তলৰ উক্তিসমূহ ৰাসায়নিক সমীকৰণৰ ৰূপত লিখা আৰু সন্তুলন কৰা ইয়াতে দুটা দিয়া আছে কোৱেশ্যন এইটো ৰাসায়নিক সমীকৰণ লিখিব লাগিব আৰু সন্তুলন কৰিব লাগিব লগতে কোৱেশ্যন নম্বৰ 23 কলা বগা ফটোগ্ৰাফীত ব্যৱহাৰ কৰা এটা বিক্ৰিয়া লিখা কোৱেশ্যন নম্বৰ 24 বৈদ্যুতিক মটৰত ফলা আঙুটিৰ ভূমিকা কি 2 মাৰ্কছ কোৱেশ্যন নম্বৰ 25 আমি সৃষ্টি কৰা জীৱ নিম্নীকৰণ পদাৰ্থবিলাকৰ পৰা আমাৰ কি কি সমস্যা হ'ব পাৰে কোৱেশ্যন নম্বৰ 26 এটা পৰম্পৰাগত শক্তিৰ উৎসৰ নাম লিখা আৰু ইয়াৰ সুবিধা আৰু অসুবিধাসমূহ উল্লেখ কৰা এইটো 3 মাৰ্কছ আৰু কোৱেশ্যন নম্বৰ 27 অমৰ সূত্ৰ কাক বোলে ইয়াৰ গাণিতিক ব্যাখ্যা কৰা কোৱেশ্যন নম্বৰ 28 বিদ্যুৎ চুম্বকীয় আৱেশ কি কুণ্ডলিত প্ৰবাহ আৱিষ্ট কৰা বিভিন্ন উপায় চিত্ৰ সহকাৰে ব্যাখ্যা কৰা ইয়াৰ অৰ কোৱেশ্যন এটা দিয়া আছে বৈদ্যুতিক জেনেৰেটৰৰ চিহ্নিত চিত্ৰ অংকন কৰি ইয়াৰ মূল নীতি আৰু কাৰ্যপ্ৰণালী বৰ্ণনা কৰা কোৱেশ্যন নম্বৰ 29 প্লেনেৰিয়াৰ পুনৰ্জীৱন পদ্ধতি বৰ্ণনা কৰা 2 মাৰ্কছ কোৱেশ্যন নম্বৰ 30 এটা জনুৰ পৰা তাৰ পৰৱৰ্তী জনুৱে বংশানুক্ৰমে আহৰণ কৰা চৰিত্ৰসমূহ স্বতন্ত্ৰভাৱে হস্তান্তৰ হয় বুলি
মেন্ডেলে তেওঁৰ পৰীক্ষাৰ দ্বাৰা কেনেদৰে প্ৰমাণিত কৰিছিল। ইয়াৰ অৰ কোৱেশ্চন এটা দিয়া আছে, মানুহৰ সন্তানৰ লিংগ নিৰ্ধাৰণ প্ৰক্ৰিয়া বৰ্ণনা কৰা। কোৱেশ্চন নম্বৰ 31, হাইপাৰমেট্ৰোপিয়া কি? হাইপাৰমেট্ৰোপিক চকুৰ সংশোধনৰ ৰশ্মিচিত্ৰ অংকন কৰা। ইয়াৰ অৰ কোৱেশ্চন আছে, মানৱ চকুৰ চিহ্নিত চিত্ৰ অংকন কৰা। চকুৰ কোন অংশত প্ৰতিবিম্ব গঠন হয়? কোৱেশ্চন নম্বৰ 32, দীৰ্ঘচ্ছেদত এপাহ ফুলৰ চিত্ৰ আঁকি সপুষ্পক উদ্ভিদৰ পুং কেশৰ আৰু স্ত্ৰী কেশৰৰ বিভিন্ন অংগসমূহৰ চিনাক্তকৰণ কৰা। কোৱেশ্চন নম্বৰ 33, পত্ৰমোচন কি? উদ্ভিদৰ দেহত পানী কেনেদৰে পৰিবহণ হয়? কোৱেশ্চন নম্বৰ 34, নীলাজী বনে কেনেকৈ উদ্দীপনাৰ প্ৰতি সঁহাৰি জনায়? ইয়াৰ অৰ কোৱেশ্চন আছে, স্নায়ু প্ৰৱৰ্ধক কেই প্ৰকাৰ আৰু কি কি? আমাৰ দেহত স্নায়ু প্ৰেৰণা কেনেদৰে প্ৰবাহিত হয়? কোৱেশ্চন নম্বৰ 35, এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধাৰণতে কোনটো গেছ নিৰ্গত হয়? এটা উদাহৰণৰ সৈতে তুমি বুজাই লিখা। এই গেছটোৰ উপস্থিতি কিদৰে পৰীক্ষা কৰিবা? 1+1+1 3 মাৰ্কছ। আৰু আছিল নাম লিখা, বহিতম কক্ষত দুটাকৈ ইলেক্ট্ৰন থকা মৌল, যোজক কক্ষত প্ৰথম কক্ষৰ দুগুণ ইলেক্ট্ৰন থকা মৌল, ইলেক্ট্ৰন পূৰ্ণ তিনিটা কক্ষ থকা মৌল। চ' এইবিলাক নাম লিখিব লাগিব। কোৱেশ্চন নম্বৰ 37, এটা উত্তোলন নলীত 2 গ্ৰামমান লেড নাইট্ৰেট পাউডাৰ লৈ উত্তোলন নলীত গৰম কৰা, অলপ সময়ৰ পিছত কি ৰং নিৰ্গত হ'ব, কি প্ৰকাৰৰ বিক্ৰিয়া সংঘটিত হ'ব, ওপৰৰ পৰ্যবেক্ষণৰ ৰাসায়নিক বিক্ৰিয়া লিখা। 1+1+1 3 মাৰ্কছ। কোৱেশ্চন নম্বৰ 38, এটা পৰমাণুৰ ইলেক্ট্ৰনিক বিন্যাস হ'ল 2, 8, 5, এই মৌলটোৰ পাৰমাণৱিক সংখ্যা কি? তলৰ মৌলটোৰ কোনটোৰ সৈতে ইয়াৰ ৰাসায়নিক সাদৃশ্য আছে, ঠিক আছে, আৰু 3 মৌলটোৱে কেনে কেটায়ন নে এনায়ন গঠন কৰিব। আৰু কোৱেশ্চন নম্বৰ 39, এইটো অংক দিয়া আছে, পৰৰ প্ৰতিফলন আৰু প্ৰতিসৰণৰ। আৰু কোৱেশ্চন নম্বৰ 40, মানুহৰ হৃদযন্ত্ৰৰ বিভিন্ন কোঠালীৰ মাজেৰে হোৱা তেজৰ প্ৰবাহ এটা চিহ্নিত চিত্ৰৰ সৈতে বৰ্ণনা কৰা, 5 নম্বৰ দিয়া আছে। আৰু কোৱেশ্চন নম্বৰ 41, আয়নীয় যৌগ কাক বোলে? ইয়াৰ ধৰ্মসমূহ কি কি? ইলেক্ট্ৰন স্থানান্তৰণৰ জৰিয়তে মেগনেচিয়াম ক্লৰাইডৰ গঠন লিখা। ইয়াৰ অৰ কোৱেশ্চন এটা দিয়া আছে, ছডিয়াম আৰু ফ্লোৰিনৰ ইলেক্ট্ৰন বিন্দু গঠন লিখা, আৰু ইলেক্ট্ৰন স্থানান্তৰণৰ জৰিয়তে ছডিয়াম ক্লৰাইডৰ গঠন লিখা, এই যৌগটোত থকা আয়নসমূহ কি কি? চ' এইবিলাক আছিল এই মডেল কোৱেশ্চন আৰু এই কোৱেশ্চনবিলাকৰ পৰা তোমালোকে বহুতকেইটা কোৱেশ্চন চাবা। 2021ত তোমালোকে কমনে পাই যাবা, যিহেতু এইকেইটা কোৱেশ্চন তোমালোকৰ ব্লু প্ৰিণ্ট হিচাপত প্ৰস্তুত কৰা হৈছে। এনেকুৱা ধৰণৰ কোৱেশ্চন তোমালোকৰ 2021ত যিটো SSLC পৰীক্ষা অনুষ্ঠিত হ'ব, সেই পৰীক্ষাত আহিব। ত' এই কোৱেশ্চনটোৰ যিটো ভিডিঅ' তোমালোকৰ PDF লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা গৈ তোমালোকে ডাউনলোড কৰি PDFবিলাক এইটো প্ৰিণ্ট আউট কৰি তোমালোকে উলিয়াই ল'বা। উলিয়াই লৈ ঘৰতে এই প্ৰশ্ন কাকতখনৰ উত্তৰ কৰিবলৈ তোমালোকে চেষ্টা কৰিবা, ঠিক আছে। আৰু চাবা, ইয়াৰ পৰাই বহুতকেইটা কোৱেশ্চন তোমালোকে নিশ্চয় 2021ত কমনে পাই যাবা। এনেকুৱা ধৰণৰ মডেল কোৱেশ্চন পেপাৰ মই বাকী ছাবজেক্টৰ কাৰণে মই তোমালোকৰ আপলোড মই কৰি দিম। আৰু তোমালোকে এনেকৈ কোৱেশ্চন পেপাৰখন উলিয়াই লৈ নিজে ঘৰত তোমালোকে পৰীক্ষা দিবলৈ যত্ন কৰিবা। চাবা, তোমালোকে 3 ঘণ্টাৰ ভিতৰতে 3 ঘণ্টাৰ ভিতৰতে তোমালোকে উত্তৰ কৰিবলৈ সক্ষম হ'বা। কাৰণ যদি তুমি ঘৰত এই কোৱেশ্চন পেপাৰখন তুমি ভালদৰে প্ৰেক্টিচ কৰা আৰু ভালদৰে অধ্যয়ন কৰি যদি তোমালোকে এই কোৱেশ্চন পেপাৰখন উত্তৰ কৰিবলৈ চেষ্টা কৰা, আৰু নিশ্চয়কৈ 2.5 আৱাৰত এই কোৱেশ্চনখনৰ উত্তৰ কৰিবলৈ তোমালোকে সক্ষম হ'বা। চ' এনেকুৱা ধৰণৰ মডেল কোৱেশ্চন পেপাৰ তোমালোকে আৰু পাই থাকিবা পৰীক্ষাৰ আগলৈকে। যিমান ছাবজেক্ট আছে, এই গোটেই ছাবজেক্টৰ মডেল কোৱেশ্চন পেপাৰ মই এটা এটাকৈ বনাই দি থাকিম। চ' আজি এই ছিৰিজটো আমি আৰম্ভ কৰিলোঁ। জেনেৰেল ছায়েন্সৰ কোৱেশ্চন পেপাৰখন মই তোমালোকৰ কাৰণে আজি মই এইটো দি দিলোঁ। ইয়াৰ পিছত বেলেগ ছাবজেক্টৰ মডেল কোৱেশ্চন পেপাৰো তোমালোকে পাই থাকিবা, ঠিক আছে। চ' তোমালোকে অনতিপলমে ডিছক্ৰিপশ্যনত গৈ ভিডিঅ' লিংকটো PDF লিংকটো তোমালোকে PDF লিংকটোত পৰা তোমালোকে এই কোৱেশ্চন পেপাৰখন ডাউনলোড কৰি লোৱা। ডাউনলোড কৰি লৈ প্ৰিণ্ট আউট কৰি এইবিলাক উলিয়াই লৈ উত্তৰ কৰিবলৈ চেষ্টা কৰা, ঠিক আছে। চ' আজিৰ ভিডিঅ'টো এইখিনিয়ে। থেংক ইউ ভেৰি মাছ।